Hello everyone, welcome back to my channel. Azir video to moi eta bishe khobor dibolehe actually bonaisu. Imman bishe dangor ba dighol video no hoy. Actually moi joakali APSC official website or eta notification palu. Hito notification hoise Assam Public Services Combined Competitive Examination Amendment Rules 2019. Gotike ji hokole APSC kane prepare kori ase, teulukor babe eto eta bahut dangor khobor hoy. Kyonu কেমামান আগতে আমাৰ অসমৰ মুখ্যমন্ত্ৰী গৰাকীয়ে টুইটাৰ যোগেৰে কৈছিলে যে এপিএসসিৰ এক্সামটো ইউপিএসসি আৰহিত হ'ব আৰু তাৰে পিছতে দুটা ৰিপৰ্ট ওলাইছিলে আৰু হেখিনি টাইমৰ পৰা এটা বহুত কনফিউজন আছিলে যে হসাকে চেঞ্জ হ'বনে নহয় বা সিলেবাসটো কি হ'ব কেনেকুৱা কি কিয়নো তেওঁলোকৰ অফিচিয়েল ৱেবছাইটত তেওঁলোকে একো কোৱা নাছিলে কিন্তু কালি মই চালো যে এপিএসসিৰ ৱেবছাইটটো তেওঁলোকে এটা নটিফিকেশ্যন দিছে এমেণ্ডমেণ্ট কৰাৰ ৰুলছখিনিৰ বিষয়ে ফ্ৰেণ্ডছ মই আজিৰ ভিডিঅ'টোত সেই নটিফিকেশ্যনটোৰ বিষয়ে ইমান একো ডিটেইলছ নকওঁ কাৰণ ছাপ'জ মই ক'লোঁ কিবা মোৰ ৰৈ গ'ল ক'বলৈ বা কিবা ভুল হ'ল সেইটোৱে আপোনালোকক বহুত হেম্পাৰ কৰিব পাৰে গতিকে মই আপোনালোক সকলোকে অনুৰোধ কৰিম যে আপোনালোকে এতিয়াই যাওক APSC-ৰ অফিচিয়েল ৱেবছাইটটো খোলক আৰু তাতে যিটো নটিফিকেশ্যন আহিছে সেইটো পঢ়ক তাতে বহুত ডিটেইলছত কোৱা আছে মই জাষ্ট মোৰ এইটো ভিডিঅ'ত আজি জাষ্ট কেইটামান কি পইণ্টছ ক'বলৈ ওলাইছোঁ থুলমূলকৈহে গতিকে আপোনালোকে যদি ভিডিঅ'টো চাই আছে মোৰ ভিডিঅ'টো চোৱাৰ পিছত এবাৰ নিশ্চয়কৈ নটিফিকেশ্যনটো চেক কৰিব ইয়াতে এটা বস্তু তেওঁলোকে কৈছে যে দিছ ৰুল শ্বেল কাম ইন টু ফ'ৰ্চ অন দ্য ডেট অফ দেয়াৰ পাব্লিকেশ্যন ইন দ্য অফিচিয়েল গেজেট গতিকে এইটোত যিটো সেই নটিফিকেশ্যনটোত যিটো এটা ৰিপৰ্ট টাইপৰ তেওঁলোকে প্ৰেজেণ্ট কৰিছে তাৰ কি পইণ্টছখিনি জাষ্ট মই ক'বলৈ ওলাইছোঁ প্ৰিলিমিনেৰী ৰাউণ্ডত কি হ'ব দুখন পেপাৰ হ'ব তেওঁলোকে কোৱা ধৰণে যে প্ৰথম পেপাৰখন হ'ব জি এছ পেপাৰ যোনখন আগে পিছে আমি এ পি এছ চিত দি আহিছোঁ তাত হিষ্ট্ৰী জিঅ'গ্ৰাফি পলিটি তাৰপিছত কাৰেণ্ট এফেয়াৰ্ছ এই গোটেইখিনিৰ থুলমূলকৈ থাকে আৰু অবজেক্টিভ টাইপ হ'ব আৰু ছেকেণ্ড পেপাৰখন ইউ পি এছ চিত যিখন চি চেট পেপাৰ থাকে য'ত ৰিজনিং এপ্টিটিউড এইবিলাক থাকে তেনেকুৱা হ'ব সেইখনো অবজেক্টিভে হ'ব কিন্তু আগে পিছে কি আছিলে নেগেটিভ মাৰ্কিং নাছিলে আৰু চি চেটখন নাছিলে এইবাৰৰ পৰা চি চেটখন হ'ব আৰু নেগেটিভ মাৰ্কিং হ'ব তাৰপিছত আহিলে মেইনছৰ পেপাৰ মেইনছৰ পেপাৰত এছ এ পেপাৰ এখন থাকিব আৰু তাৰপিছত জি এছ পেপাৰ পাঁচখন থাকিব সেই জি এছ পেপাৰকেইখনৰ ভিতৰত আগে পিছে আমাৰ হেৰিটো নাছিলে এথিক্স পেপাৰখন নাছিলে এইবাৰ এথিক্স পেপাৰখন নতুনকৈ আহিব ইউ পি এছ চিত যেনেকৈ থাকে এ পি এছ চিটো আহিব আৰু এখন কমপ্লিট পেপাৰ অসমৰ ওপৰত থাকিব অসমৰ হিষ্ট্ৰী জিঅ'গ্ৰাফি পলিটি গোটেইখিনি মানে লৈ পেলাই এখন পেপাৰ থাকিব তাৰ উপৰি বাকী পেপাৰকেইখন ইউ পি এছ চিত যেনেকৈ পেপাৰবিলাক থাকে মানে চিলেবাছটো ধুনীয়াকৈ তেওঁলোকে মেনশ্যন কৰি দিছে তাৰ উপৰিও এটা নতুন চেঞ্জ আহিছে যে লেংগুৱেজ পেপাৰ এইখন হ'ব কোৱালিফাইং নেচাৰ তাৰমানে জাষ্ট পাছ মাৰ্কটো পালেই হ'ল তাৰে মাৰ্কখিনি এড নহয় মেৰিট লিষ্টত কিন্তু পাছ কৰিব লাগিব ইয়াৰ বিষয়ে ধুনীয়াকৈ ডিটেইলছত দিয়া আছে আপোনালোকে এবাৰ নটিফিকেশ্যনটো ভালদৰে পঢ়িলে গম পাব তাত কোৱা মতে ফাৰ্ষ্ট কোৱালিফাইং পেপাৰখন হৈছে আসামিজ বেংগলী আৰু বড়ো এই তিনিটা লেংগুৱেজৰ ভিতৰত যিকোনো এটা ল'ব লাগিব ইয়াতে আকৌ যিসকল ষ্টুডেণ্টছ কাৰ্বি আংলং ডিমা হাছাও আৰু ৱেষ্ট কাৰ্বি আংলঙৰ হয় তেওঁলোকৰ বাবে অলপ ৰিলেক্সেশ্যন আছে তেওঁলোকে এইখন পেপাৰ নিদিলেও হ'ব কিয়নো তাত এইকেইটা লেংগুৱেজ ইমান এটা ব্যৱহাৰ নহয় বা তেওঁলোকৰ স্কুলত এইখিনি পোৱা নাই কাৰণে আৰু ছেকেণ্ড কোৱালিফাইং পেপাৰখন হৈছে ইংলিছ এইখন কোৱালিফাইং নেচাৰৰ হয় তাৰপিছত আহিলোঁ অপশ্যনেল পেপাৰ আগতে এ পি এছ চিত দুখন অপশ্যনেল পেপাৰ লাগিছিলে মেইনছত কিন্তু এইবাৰৰ পৰা এখন তেওঁলোকে লাগিব বুলি কৈছে য'ত দুখন পেপাৰ থাকিব পেপাৰ ওৱান আৰু পেপাৰ টু আৰু এইখিনিতে মই ক'ব খোজোঁ যে মই যেতিয়া নটিফিকেশ্যনটো পঢ়িলোঁ মই কিন্তু এডুকেশ্যন ছাবজেক্টটো নাপালোঁ তেওঁলোকৰ ছাবজেক্ট লিষ্টত তো যিসকলে এডুকেশ্যন পেপাৰখন লৈ পেলাই প্ৰিপেয়াৰ কৰি আছিলে অপশ্যনেলটো তেওঁলোকে নটিফিকেশ্যনটো ভালকৈ পঢ়ক কাৰণ কি মই তাত এডুকেশ্যনৰ সেইটো বিচাৰি নাপালোঁ তাৰপিছত আহিব এইখন পেপাৰ হোৱাৰ পিছত ইণ্টাৰভিউ ৰাউণ্ডটো হ'ব চ' থুলমূলকৈ এইখিনিয়ে মানে কি পইণ্টছ মই জাষ্ট ক'লোঁ কিন্তু মই আকৌ এবাৰ আপোনালোকক অনুৰোধ কৰিম যে বাই চান্স মোৰ কিবা ৰৈ যাব পাৰে নাইবা কিবা কোৱাত ভুলো হ'ব পাৰে গতিকে আপোনালোকে পলম নকৰাকৈ এতিয়াই গৈ পেলাই অফিচিয়েল ৱেবছাইটত যিটো নটিফিকেশ্যন আহিছে সেইটো নটিফিকেশ্যন ভালদৰে ডিটেইলছত পঢ়ক যাতে আপোনালোকৰ সকলোখিনি কনফিউজনছ ক্লিয়াৰ হয় আৰু খুব সোনকালে আপোনালোকে যাতে প্ৰপাৰ প্লেনিং মতে নিজৰ প্ৰিপেৰেশ্যনখিনি আগুৱাই নিব পাৰে গতিকে আজিৰ ভিডিঅ'টোত ফ্ৰেণ্ডছ এইখিনিয়ে আশা কৰোঁ আপোনালোকৰ অলপ হ'লেও হেল্প হ'ব বা ইনফৰ্মেশ্যনটো মই গোটাব পাৰিছোঁ বুলি মই ভাবোঁ যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে বা ইনফৰ্মেটিভ বুলি ভাবিলে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব গতিকে আজিলৈ ইমানে বাই